নমস্কাৰ মই অংকুৰ কলিতা eKuhipathৰ ইণ্ডিয়ান পলিটি সিৰিজলৈ আপোনালোকক সকলোকে স্বাগতম ইণ্ডিয়ান পলিটি সিৰিজৰ আজিৰ আমাৰ টপিক হ'ল এমেন্ডমেন্ট অফ দা কনস্টিটিউশন কনস্টিটিউশন হ'ল আমাৰ সুপ্ৰিম ল অফ দা ল্যান্ড আমাৰ দেশখন কেনেদৰে চলিব দেখখনত আমাৰ দেখখন কেনেকুৱা টাইপৰ হ'ব আমাৰ ইয়াত সৰকাৰ কেনেকুৱা গঠন হ'ব পাৰ্লিয়ামেন্টাৰী ফৰ্ম বা ফেডাৰেল আমাৰ কান্ট্ৰি হয় ফান্ডামেন্টাল ৰাইটস আছে এই সকলোবিলাক কথা আমাৰ সুপ্ৰিম কোৰ্ট আছে হাই কোৰ্ট আছে জুডিচিয়াৰী সিস্টেম আছে দ্যাট মিন্স সো এই সকলোবোৰ কথা য'ত লিখা আছে সেইখনে হ'ল আমাৰ কনস্টিটিউশন আমাৰ সংবিধান এতিয়া এই সংবিধানখন নর কিবা এটা প্রভিজন বা কিবা এটা ওয়ার্ড যদি আমি এড কৰিব লাগে তাত যোগ কৰিব লাগে বা কিবা এটা ওয়ার্ড তাৰ পৰা আতৰাই দিব লাগে বা কিবা সেন্টেন্স হক কিবা প্রভিজন হক এড কৰিব পাৰে ৰিপিল কৰিব পাৰে সো সেই এড কৰা বা ৰিপিল কৰাটোকে কি বুলি কোৱা হ'ব এমেন্ডমেন্ট অফ দা কনস্টিটিউশন কনস্টিটিউশনখন সংশোধন কৰা এটা প্ৰায় কমন কোৱেশ্চন আহি থাকে আপোনালোকক মই হেতু এক্সাম্পল হিচাপে কৈছো যে আহে যে যেটো আমাৰ প্ৰিএম্বল আছে প্ৰিএম্বলত সেকুলাৰ ওয়াৰ্ডটো কনস্টিটিউশনখন কিমান নম্বৰ এমেন্ডমেন্ট কৰি এড কৰা হৈছিল সো এটো প্ৰায় কমন কোৱেশ্চন আপোনালোকে প্ৰায় থাকে যে 42nd নম্বৰ এমেন্ডমেন্ট 1976 ত এটো এমেন্ড কৰি সেকুলাৰ ওয়াৰ্ডটো আমাৰ প্ৰিএম্বলত এড কৰিছিল প্ৰিএম্বল কোৰ পাৰ্ট হয় প্ৰিএম্বল পাৰ্ট হয় কনস্টিটিউশনৰ দ্যাট মিন্স কনস্টিটিউশনখন এমেন্ড কৰি হে সেকুলাৰ ওয়াৰ্ডটো হুমাইছিল সো হে তেনেদৰে হুমুৱা বা কিবা যদি ডিলিট কৰি দিয়ে কিবা যদি চেঞ্জ কৰি দিয়ে সংবিধানখনৰ কনস্টিটিউশনখনৰ তাকে কোৱা হ'ব এমেন্ডমেন্ট অফ দা কনস্টিটিউশন সো আজি আমি জানো আহক যে আমাৰ এই কনস্টিটিউশনখন কেনেদৰে এমেন্ড কৰিব পাৰি সো এমেন্ডমেন্ট অফ দা কনস্টিটিউশন প্ৰথম পইণ্টটো আছে চাওক our constitution is neither flexible nor rigid but synthesis of both flexible মানে কি বুঝো যে ইজিলি অতি সহজে কনস্টিটিউশনখন এমেন্ড কৰিব পাৰি আৰু ৰিজিড মানে কি বুঝো যে কনস্টিটিউশনখন এমেন্ড কৰিবলৈ খুব এটা ষ্ট্ৰিক্ট এটা প্ৰভিজনৰ মাজেৰে এটা খুব কঠিন প্ৰসেছৰ মাজেৰে যাব লাগিব এমেন্ডমেন্ট কৰিবলৈ সো হেতু বুজোৱা হ'ব ৰিজিডিটিৰে আৰু ফ্লেক্সিবল অৰ্থাৎ ইজিলি এমেন্ড কৰিব পাৰি সো আমাৰ কনস্টিটিউশনখন ফ্লেক্সিবলও নহয় ৰিজিডও নহয় বাট সিনথেসিস অফ বোথ সিনথেসিস মানে হল যেটো এটা দুটাৰে মিশ্ৰণ সো এনেকুৱা হয় যে কনস্টিটিউশনখনৰ কিছুমান আৰ্টিকলছ কিছুমান প্ৰভিজনছ এমেন্ড কৰিবলৈ ইজিলি পাৰি আৰু কিছুমান প্ৰভিজনছ আছে যিবিলাক এমেন্ড কৰিবলৈ ইজিলি নোৱাৰি হেখিনি কৰিবলৈ স্পেশাল মেজৰিটিৰ প্ৰয়োজন হয় আৰু ষ্টেজ বিলাকৰ সাপোৰ্টৰ প্ৰয়োজন হয় সো হেতু প্ৰসেস অকমান টান হৈ পৰে সো আমাৰখন ফ্লেক্সিবল আৰু ৰিজিড যদি কোৱেশ্চন আহে এমসিকিউ হিচাপে যে our amendment procedure of the constitution is very flexible হেতু wrong statement or our amendment procedure of our constitution is very rigid hetu wrong statement so amar hol synthesis of both etia next kotha to hol part 20 apnalke jane je amar সংবিধান খন বিভিন্ন পার্টত ভাগ কৰা আছে তো তাৰ এটা part number 20 part number 20 ত এটাই আৰ্টিকল আছে আৰ্টিকল নম্বৰটো হল আপোনালোকে এটো একেবাৰে মনত ৰাখিল আৰ্টিকল 368 Part 20 Article 368 ত Constitution খন কেনেদৰে এমেন্ড কৰিব পাৰি হে গুটে প্ৰসেস খিনি তাত লিখা আছে সো কোৱেশ্চন যদি আছে কোনটো আৰ্টিকলত এমেন্ডমেন্ট প্ৰসিডিউৰ লিখা আছে সো আৰ্টিকল 368 এটো আপোনালোকে মনত ৰাখিল খুব মানে এনেকুৱা হয় চাওক এটো যদি জানিলে নাজানো মানে হেতু কেতিয়াও আপোনালোকে হেৰি কৰিব নোৱাৰে সো এনেকুৱা কিছুমান ফেক্চুৱেল বস্তু মনত ৰাখি থোৱাটো উচিত সো ইয়াত প্ৰসিডিউৰৰ কথা লিখা আছে নেক্সট আছে ইয়াত এতিয়া আমি জানিম যে আৰ্টিকল 368 ত আমাৰ সংবিধানখন এমেন্ড কৰাৰ কাৰণে কি প্ৰসেছত আগবাঢ়িব পাৰিম সো প্ৰথম আহি পৰো যে অনলি পাৰ্লিয়ামেন্ট and not the state legislatures
Only Parliament and not the state legislatures can amend any provision of the Constitution but without touching the basic structure. এটো হয়তো আপোনালোকে অসুবিধা পাছে দীঘলীয়ালে যদি এটো আমি ভাগ কৰি চাও তেতিয়া হলে আপোনালোকে বুজাত সুবিধা হ'ব চাব only Parliament not state legislatures এটো প্ৰথমতে আপোনালোকে ইগনোৰ কৰক only Parliament can amend the Constitution প্ৰথমতে জানিল only Parliament can amend the Constitution that means Constitution খন amend কৰিব কোনে পাৰিব only Parliament Parliament means Lok Sabha and Rajya Sabha এতিয়া ইয়াতে হক not state legislatures মানে আমাৰ যিবিলাক ষ্টেটত ষ্টেট এছেম্বলি থাকে আসাম ষ্টেট লেজিসলেটিভ এছেম্বলি এনেকুৱা যে আছে হে ষ্টেটৰ লেজিসলেচাৰ্ছ বিলাকে ষ্টেটৰ লেজিসলেটিভ এছেম্বলি বিলাকে কনস্টিটিউশনখন এমেন্ড কৰিব নোৱাৰে only Parliament not state legislatures can amend any provision of the constitution খনৰ যি কোনো provision পাৰ্লিয়ামেন্টে এমেন্ড কৰিব পাৰিব but without touching the basic structure যেটো আছে আমাৰ কনস্টিটিউশন খনত হে বেসিক স্ট্ৰাকচাৰটো টাচ কৰিব নোৱাৰিব এই বেসিক স্ট্ৰাকচাৰৰ কনসেপ্টটো কেশৱানন্দ ভাৰতী কেছত 1973 আনিছিলে সো বেসিক স্ট্ৰাকচাৰ বুলি কনস্টিটিউশন খনত নিজে কোনো উল্লেখ নাই যে এখিনি বেসিক স্ট্ৰাকচাৰছ এইটো কি হয় কোৰ্টে সুপ্ৰিম কোৰ্টে কেস বাই কেস এটো ডিক্লেয়াৰ কৰি যায় যে সংবিধানৰ কি পাৰ্ট বিলাক বেসিক স্ট্ৰাকচাৰত পৰে আৰু সেই বেসিক স্ট্ৰাকচাৰবোৰ কোনো পদ্ধতি জি মেজৰিটিয়ে হক কোনো পদ্ধতি কোনো মেজৰিটিৰে এমেন্ড কৰিব নোৱাৰে বাট বেসিক স্ট্ৰাকচাৰৰ বাহিৰে যি কোনো প্ৰভিজন পাৰ্লিয়ামেন্ট only Parliamente এমেন্ড কৰিব পাৰিব আৰু যেটো এটো প্ৰসিডিউৰ যেটো for amendment of the Constitution was borrowed from South Africa আপোনালোকে জানে যে আমাৰ যেতে কনস্টিটিউয়েন্ট এছেম্বলি কনস্টিটিউশনখন বনাইছিলে তেতিয়া কি কৰিছিলে বিভিন্ন দেশৰ কনস্টিটিউশনবোৰ তেখেতসকলে পঢ়িছিলে আৰু পঢ়ি তাৰ পৰা যিবিলাক ভাবিছিলে যে ইন্ডিয়াৰ কাৰণে ভাল হ'ব সেই নিয়মবোৰ সেইবিলাক সেই গোটেই বস্তুবিলাক ইন্ডিয়ান কনস্টিটিউশনত সেই তাৰ পৰা আইডিয়া বিলাক লৈ এক্স্যাক্টলি নহয় কিন্তু তাৰ পৰা আইডিয়া বিলাক লৈ ইয়াত আমাৰ ইন্ডিয়ান কনস্টিটিউশনখনত এড কৰাইছিলে সো তাৰে ভিতৰত যেটো এমেন্ডমেন্ট প্ৰসিডিউৰ আছে প্ৰসিডিউৰ ফৰ এমেন্ডমেন্ট অফ দা কনস্টিটিউশন এই আইডিয়াটো কৰ পৰা লৈছিলে এই আইডিয়াটো লৈছিলে সাউথ আফ্ৰিকাৰ কনস্টিটিউশনৰ পৰা নেক্সট প্ৰসিডিউৰ এতিয়া আমি আহিম গোটেই প্ৰসিডিউৰটো A bill has to be introduced either house of the parliament. প্ৰথমতে এখন বিল ইন্ট্ৰোডিউস কৰিব লাগিব যে অমুক বস্তুটো সাপোজ আমি সেকুলাৰ ওয়ার্ডটো এড কৰা কথাটো কৈছো 1976 ত প্ৰথমে কি কৰিছিলে এখন বিল আনিছিলে বিল আনি তাত ইটোৱে বিলখন ইন্ট্ৰোডিউস কৰিছিলে কোট either house of the parliament তো টু হাউস আছে পাৰ্লিয়ামেন্টৰ এটা হ'ল লোকসভা আৰু এটা ৰাজ্য সভা সো লোকসভা বা ৰাজ্য সভা যিকোনো এটা হাউসতে বিলখন ইন্ট্ৰোডিউস কৰিছিলে আন কৰিব পাৰে সো বিলখন ইন্ট্ৰোডিউস কৰিলে বিলখন ইতে ইন্ট্ৰোডিউস কোনে কৰিব বিলখনটো এজন মানুহে ইন্ট্ৰোডিউস কৰিব লাগিব সো বিলখন ইন্ট্ৰোডিউস কৰাৰ পাৱাৰ কাৰ আছে এ মিনিষ্টাৰ or a private member can introduce the bill এজন মিনিষ্টাৰো বিলখন ইন্ট্ৰোডিউস কৰিব পাৰে আৰু এজন প্ৰাইভেট মেম্বাৰো বিলখন ইন্ট্ৰোডিউস কৰিব পাৰে প্ৰাইভেট মেম্বাৰছ মানে হ'ল যিবিলাক আমাৰ এমপিছ আছে মেম্বাৰ অফ পাৰ্লিয়ামেন্ট যিসকল মিনিষ্টাৰ নহয় তেখেতসকলক কোৱা হয় প্ৰাইভেট মেম্বাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেখেত প্ৰথমতে কি হয় তেখেত এজন এমপি হয় মেম্বাৰ অফ পাৰ্লিয়ামেন্ট আৰু আমাৰ অসমৰ পৰা যদি ক সাপোজ গৌৰৱ গগৈ তেখেত এজন এমপি হয় তো নৰেন্দ্ৰ মোদীও এমপি গৌৰৱ গগৈ এমপি কিন্তু নৰেন্দ্ৰ মোদী কি হয় মিনিষ্টাৰ হয় আমাৰ প্ৰাইম মিনিষ্টাৰ হয় বাট গৌৰৱ গগৈটো কোনো মিনিষ্টাৰ নহয় সো তেখেতক কি কোৱা হ'ব তেখেতৰ নিচিনা যিবিলাক মেম্বাৰছ থাকিব যোন মিনিষ্টাৰ নহয় তেখেতসকলক কোৱা হ'ব প্ৰাইভেট মেম্বাৰছ সো আমি কি গম পালো বিলখন ইন্ট্ৰোডিউস কৰিবৰ কাৰণে মিনিষ্টাৰ হ'ব লাগিব বুলি কোনো কথা নাই তেখেত এজন প্ৰাইভেট মেম্বাৰ হলো হৈ যাব ইয়াত সেকেন্ড পাৰ্ট আছে নো নিড প্ৰায়ৰ পাৰমিশন অফ দা প্ৰেসিডেন্ট
মানি বিলৰ ক্ষেত্ৰত দেখা যায় যে মানি বিল এখন যেতিয়া ইন্ট্ৰোডিউস কৰিব লাগে তাত আগত ইন্ট্ৰোডিউস কৰাৰ আগত প্ৰেসিডেন্টৰ পৰা পাৰমিশন ল'ব লাগে বাট কনস্টিটিউশন এমেন্ডমেন্ট বিল যেতিয়া আনিব তাত কোনো ধৰণৰ প্ৰায়ৰ পাৰমিশনৰ প্ৰয়োজন নাই নেক্সট বিলখন ইন্ট্ৰোডিউস হ'ল এতিয়া বিলখন কি হ'ব লাগিব হাউসত পাছ হ'ব লাগিব পাছ হোৱাৰ পিছত কি হয় প্ৰসেস বিলাক কেনেকুৱা হয় বিল এখন ইন্ট্ৰোডিউস হ'ল লোকসভাত বিলখন কি হ'ব লাগিব প্ৰথম ডিসকাশন হ'ব ডিসকাশন হোৱাৰ পিছত তাৰ ওপৰত ভোটিং হ'ব ভোটিং হোৱাৰ পিছত বিলখন পাছড হ'ব যদি মেজৰিটি পায় আৰু মেজৰিটি নাপালে বিলখন পাছ নহয় ধৰি লৈছো বিলখন পাছড হৈ গ'ল বিলখন পাছড হোৱাৰ পিছত সেই বিলখন যাব সেকেন্ড হাউসটোলৈকে ৰাজ্যসভালৈকে এন্ড ভাইস ভাৰ্সা যদি ৰাজ্যসভাত প্ৰথম ইন্ট্ৰোডিউস হয় ৰাজ্যসভাত পাছ হ'ল লোকসভালৈকে গ'ল সো দুটা হাউসতে বিলখন পাছ হোৱাৰ পিছত কি হ'ব বিলখন যাব প্ৰেসিডেন্টৰ ওচৰলৈকে এটো হ'ল নিয়ম কিছুমান এক্সেপশন থাকে মানি বিলৰ ক্ষেত্ৰত থাকিব ইয়াতো আমি চাম সো কি হ'ব সেই বিলখন যেতে ইন্ট্ৰোডিউস কৰাৰ পিছত সেই বিলখন মাষ্ট বি পাছড in each house by special majority constitution amendment বিলখন পাছ হ'বলৈ এটা স্পেশাল মেজৰিটি লাগিব আৰু each হাউসত পাছ হ'ব লাগিব দুটা হাউসত এনেকুৱা নহয় যে এটা হাউসত স্পেশাল মেজৰিটি এটা হাউসত সিম্পল মেজৰিটি তেনেকুৱা নহয় লোকসভাতো স্পেশাল মেজৰিটিৰে পাছ হ'ব লাগিব আৰু দেন ৰাজ্যসভাতো স্পেশাল মেজৰিটিৰে পাৰ হ'ব লাগিব এতিয়া মই মেজৰিটিৰ just অকমান টাচ কৰাই দিছো আপোনালোকৰ কথাটো একচুয়ালি যেতিয়া পাৰ্লিয়ামেন্ট চেপ্টাৰ আমি পঢ়িম তাত এবিলাক ডিটেইলছত পঢ়া হ'ব স্টিল স্পেশাল মেজৰিটিৰ কথাটো এটা কথা বস্তুটো অকমান টাচ দিছো সাক মেজৰিটি টাইপস থাকে সৰি এটা থাকিব সিম্পল মেজৰিটি আৰু এটো থাকিব special majority simple majority মানে হল majority of member of present and voting simple majority কি আমাৰ লোকসভাত seats আছে 543 কিন্তু simple majority ক্ষেত্ৰত কি 543 ৰ majority আছে তাত চাব এখন বিল ইন্ট্ৰোডিউস হৈছে সেই বিলখনত হেদিনা ভোটিং হ'ব ধৰি লৈছো হেদিনা মানুহ আহিছিলে 200 জন present and voting ভোট কৰিছে 200 জনে So he 200 জনৰ মেজৰিটি লাগিব তো 200 জনৰ মেজৰিটি means কি হ'ব আধা হলে 100 হ'ব তো মেজৰিটি হলে 101 তো 101 মানুহে যদি বিলখন পাস কৰিম বুলি ইয়েস দি দিলে তেতিয়া সেই বিলখন পাস হ'ব কি হে উইথ সিম্পল মেজৰিটি বাট স্পেশাল মেজৰিটি টো অকমান ডিফাৰেন্স হয় স্পেশাল মেজৰিটি টো অলপ টাফ হয় স্পেশাল মেজৰিটি means হল majority of total strength of the house total strength কিমান কল লোকসভাৰ 543 so a 543 majority লাগিব that means ইয়াৰ আধাতকে এজন বেছি তো হেতু লাগিব majority of total strength of the house plus majority of 2/3 members present and voting so 543 যেতিয়া আমি মেজৰিটি লম তেতিয়া প্ৰায় আপোনাৰ 272 লাগিব মেজৰিটি আৰু সাপোজ হেদনা গুটে এমপিস বিলাক খদাইটো আহিব নোৱাৰে সেশন চলি থাকোতে বিভিন্ন কাম থাকে মিনিষ্টাৰ্স বিলাকৰ কাম থাকে সো ধৰি লোৱা হল 300 মানুহ আহিছিলে ভোট দিবলে এমপিস আহিছিলে সো 2/3 ইয়াৰ 2/3 কিমান হ'ব 100 into 2 অৰ্থাৎ 200 so দুটা provision থাকে স্পেশাল মেজৰিটিৰে পাস হ'বলৈ এটা লাগিব এই 200 টো ফুলফিল হ'ব লাগিব and of course লাগিব 272 হেতু ফুলফিল হ'ব লাগিব সো আমি মেজৰিটি খিনি মই আপোনালোকক ভালকৈ আছে আৰু এবসলিউট মেজৰিটি আছে ইফেক্টিভ মেজৰিটি আছে সো আজি এইখিনি ইয়াত হেৰি নকৰো আজি আমি এমেন্ডমেন্ট প্ৰসিডিউৰ খিনি চাইলো মেজৰিটিৰ বস্তুখিনি আপোনালোকে যদি বিচাৰে কমেন্টত জনাব মই ধুনিয়াকে এটা ক্লাছ লৈ মেজৰিটিৰ টপিক খিনি cover কৰি দিম so must passed in each house by special majority so special majority pass হ'ব লাগিলে next no provision for joint sitting if deadlock arise that means কি হয় লোকসভাত পাস হ'ল বিলখন ৰাজ্যসভালৈ গ'ল ৰাজ্যসভাত বিলখন পাস হোৱা নাই তাত ডিসকাশন হৈছে তাত কৈছে যে লোকসভাত যি হিচাপে বিলখন পাস হৈ আহিলে তাৰ কিছুমান প্ৰভিজন আমি মানি নলো বা ইখিনি আমি বিচৰা নাই
আমি গতিকে বিলখন পাছ নকৰা তো সেই সিচুৱেশ্যনটো কি হ'ব এটা ডেডলক সিচুৱেশ্যন আহি গ'ল যে এটা হাউচত পাছ হ'ল বাট নেক্সট হাউচত পাছ হোৱা নাই সো ডেডলক যেতিয়া হয় ইন জেনাৰেল অৰ্ডিনাৰী বিলৰ ক্ষেত্ৰত কি হয় প্ৰেসিডেন্টে জয়েন্ট সিটিং এখন মাতি দিয়ে জয়েন্ট সিটিং মিন্স লোকসভা ৰাজ্যসভা একেলগে বহিব আৰু একেলগে বহি বিলখনৰ ওপৰত ভোটিং কৰিব হেতু কোৱা হয় জয়েন্ট সিটিংৰ থ্ৰুদি বিলখনৰ ওপৰত ভোটিং কৰা বাট কনস্টিটিউশন এমেন্ডমেন্ট বিলৰ ক্ষেত্ৰত কোনো ধৰণৰ জয়েন্ট সিটিংৰ প্ৰভিজন নাই দ্যাট মিন্স কনস্টিটিউশন এমেন্ডমেন্ট বিল এখন লোকসভাত এক্সট্ৰাকে পাছ হ'ব লাগিব and then ৰাজ্যসভাত এক্সট্ৰাকে পাছ হ'ব লাগিব যদি কোনোবা এটা হাউচত অকল পাছ হয় সেকেন্ড হাউচত পাছ নহয় তেতিয়া সেই বিলখন কলাপস হৈ যাব সেই বিলখন জয়েন্ট সিটিংৰে ভোটিং or provision নাই okay so next কথা হল bill if the bill contains federal provisions then ratification of half of the states is required বিলখনত যদি ফেডাৰেল provisions থাকে ফেডাৰেল provisions মানে ষ্টেটৰ কথাও তাত জড়িত হৈ আছে ফেডাৰেল provisions এটা চেপ্টাৰে আছে তাত ডিটেইলছত চাম এতিয়া জাস্ট জানি থক যে ফেডাৰেল provisions যদি আছে ফেডাৰেল মানে সিম্পল কে জানি থক যে ষ্টেটৰ কথাও জড়িত আছে ষ্টেটৰো সেম পাৱাৰ আছে তাত ওকে এটা সাপোজ প্ৰেসিডেন্টক ভোট দিয়াৰ ক্ষেত্ৰত যদি কিবা চেঞ্জ কৰিব লগা হয় যে প্ৰেসিডেন্টৰ ইলেকচনৰ বস্তুটো চেঞ্জ কৰি সাপোজ তো তাত কি হৈ যায় তাত ভোট এমপিস বিলাকেও দিয়ে ষ্টেটৰ এমএলএস বিলাকেও দিয়ে তো তেনেকুৱা যত জড়িত হৈ থাকে ষ্টেট বিলাকো তো সেই প্ৰভিজনৰ কথা কৈছে সো সেই যিখন বিল আনিছিলে কনস্টিটিউশনখন এমেন্ড কৰিবলৈ তাত যদি ফেডাৰেল প্ৰভিজনছ থাকে তেতিয়া কি হ'ব দেন ৰেটিফিকেশন অফ হাফ অফ দা ষ্টেটস ইজ ৰিকোয়াৰ্ড লোকসভাত পাছ হ'ল ৰাজ্যসভাত পাছ হ'ল আৰু বিলখনত আছে ফেডাৰেল প্ৰভিজন সো বিলখন ষ্টেটস বিলাকৰ এছেম্বলি বিলাকলৈ পঠাই দিয়া যাব ষ্টেটস বিলাকৰ এছেম্বলিলৈকে যেতিয়া বিলখন পঠাই দিয়া যাব সেই বিলখন ষ্টেটস বিলাকৰ এছেম্বলি বিলাকত ভোটিং হ'ব এক্সট্ৰাকে অসমৰ ষ্টেট এছেম্বলিত সেই বিলখনৰ ওপৰত ভোটিং হ'ব সব তেনেদৰে কেৰালাত ইউপি বিহাৰ উৰিষ্যা সবতে ভোটিং হ'ব ভোটিং হোৱাৰ পিছত সেই বিলখন যেতিয়া হাফ অফ দা ষ্টেটস আমাৰ 28 ষ্টেটস আছে 14খন ষ্টেটে যদি সেই বিলখন পাছ বুলি নিজৰ ফালৰ পৰা পঠাই দিলে গুৱাহাটীলৈকে তেতিয়াহে সেই বিলখন পাছ বুলি ধৰি লোৱা হ'ব সো যদি 28 খনৰ 13খনে পাছ কৰিলে 15খনে সেই বিলখন ৰিজেক্ট কৰি দিলে পাছ নকৰে তেতিয়া কিন্তু সেই বিলখন প্ৰেসিডেন্টৰ ওচৰত নাযাব কিন্তু যেতিয়া 14খনে সেই বিলখন পাছ কৰি দিব বাকি 14খনে বিলখন পাছ কৰক নকৰক বিলখনক লৈ যদি কোনো ডিসকাশনো কৰা নাই তথাপিও একো প্ৰভাৱ নপৰে ডাইৰেক্ট 14খনে পাছ কৰাৰ লগে লগে বিলখন প্ৰেসিডেন্টৰ হাতত গুচি যাব যদিহে ফেডাৰেল প্ৰভিজনছ সেই বিলখনত থাকে আদাৰৱাইজ লোকসভা ৰাজ্যসভাৰ হাততে অকল পাৱাৰ থাকে ষ্টেটলৈকে বিল নাহে নেক্সট the president must give his assent to the bill বিলখন যেতিয়া প্ৰেসিডেন্টৰ ওচৰত যাব অৰ্ডিনাৰী বিলৰ ক্ষেত্ৰত কি হয় প্ৰেসিডেন্টৰ হাতত ভেটো পাৱাৰ বুলি কয় VETO ভেটো পাৱাৰ থাকে প্ৰেসিডেন্টৰ হাতত এটা থাকে এবসলিউট ভেটো পাৱাৰ এবসলিউট ভেটো পাৱাৰত কি হয় যে প্ৰেসিডেন্টে বিলখন আহিলে কলে যে মই বিলখনত সাইন নকৰো ৰিজেক্ট কৰি দিলে টোটালি তো হেতু কোৱা হ'ব প্ৰেসিডেন্টৰ এবসলিউট ভেটো পাৱাৰ প্ৰেসিডেন্টে কি কৰিব পাৰে বিলখন চাই কলে যে ঠিক আছে 10টা প্ৰভিজনছ আসলে তাৰ দুটা ভাল লগা নাই আপোনালোকে এইটো আকৌ ৰিকনসিডাৰ কৰক ভালকে বিলখন আকৌ চাওক তেতিয়া কি হ'ব বিলখন যে আকৌ ৰিকনসিডাৰেশনৰ কাৰণে পঠিয়াই দিলে পাৰ্লিয়ামেন্টৰ ওচৰলৈকে সেই যেটো পাৱাৰ হেতু কোৱা হ'ব সাসপেনসিভ ভেটো পাৱাৰ আৰু কেতিয়াবা প্ৰেসিডেন্টে কি কৰে বিলখন থৈ দিয়ে একো নকৰে ৰিটাৰ্ণো নকৰে ৰিজেক্টও নকৰে সাইনও কৰি নিদিয়ে সো যেতিয়া থৈ দিয়ে সেই পাৱাৰটো কোৱা হয় পকেট ভেটো পাৱাৰ সো প্ৰেসিডেন্টে কি কৰিব পাৰে বিলখন আহিলে সাইন কৰি দিলে বিলখন আহিলে সাইন নকৰো বুলি ক'লে বিলখন আহিলে ক'লে আপোনালোকে কিছুমান প্ৰভিজন ৰিচেক কৰক ৰিকনসিডাৰ কৰক 3 নম্বৰ আৰু 4 নম্বৰ কি হ'ল থৈ দিলে সো কনস্টিটিউশন যদি হে বিলখন কনস্টিটিউশন এমেন্ডমেন্ট বিল হয় তেতিয়া হলে প্ৰেসিডেন্টৰ হাতত কোনো ধৰণৰ অপচন নাথাকে প্ৰেসিডেন্ট মাষ্ট গিভ হিজ assent to the bill that means প্ৰেসিডেন্টৰ ভেটো পাৱাৰ কনস্টিটিউশন এমেন্ডমেন্ট বিলৰ ক্ষেত্ৰত নাখাতে তেখেতে তাত বিলখন অহাৰ লগে লগে সাইন কৰি দিয়ে দিব লাগিব ওকে and then the bill becomes an act so যিখন বিল ইন্ট্ৰোডিউস কৰিছিলে
সেই বিলখন বিভিন্ন প্ৰচেছৰ মাজেৰে গৈ বিলখন কি হৈ গ'ল এক্ট হৈ গ'ল আৰু তেতিয়া কি হ'ব যেটো এমেন্ড কৰিব বিচাৰিছিলে কনস্টিটিউচনৰ পাৰ্ট বা কিবা ৱৰ্ড বা কিবা প্ৰভিজন হেতু কি কৰা হ'ব এমেন্ড হোৱা বুলি ধৰি লোৱা হ'ব আৰু হেতুকে কোৱা হ'ব কনস্টিটিউচন এমেন্ডমেন্ট এক্ট সো মই এবাৰ সিম্পল কে কথাখিনি কৈ দিছো আপোনালোকক যে এখন বিল ইন্ট্ৰোডিউস কৰিব লাগিব আইদাৰ হাউস অফ দা পাৰ্লিয়ামেন্ট লোকসভাটো পাৰিব বা ৰাজ্যসভাটো পাৰিব তাত কোনো ধৰণৰ এনেকুৱা কথা নাই যে বিলখন লোকসভাতে উঠাব লাগিব বা ৰাজ্যসভাতে যিকোনো এটা হাউসত বিলখন ইন্ট্ৰোডিউস কোনে কৰিব এজন মিনিষ্টাৰে কৰিব পাৰে অৰ এ প্ৰাইভেট মেম্বাৰ can introduce the bill okay and next point কি আছে যে প্ৰেসিডেন্টৰ prior permission বা prior recommendation কোনো প্ৰয়োজন নাই third point next আহিলে সেই বিলখন হাউসত ডিসকাস হোৱাৰ পিছত বিলখন with special majority পাস হ'ব লাগিব then next হাউসলৈকে যাব next হাউসতো বিলখন special majority পাস হ'ব লাগিব যদিহে দুটা হাউসৰ মাজত কিবা ডেডলক situation arise হয় তাত জয়েন্ট সিটিংৰ কোনো প্ৰভিজন নাথাকিব দুটা হাউসে এক্সট্ৰা কে সেপাৰেট কৈ বিলখন উইথ স্পেশাল মেজৰিটি পাস কৰিব লাগিব যদি হে বিলখনত কিবা ফেডাৰেল প্ৰভিজন থাকে তেতিয়া হলে লোকসভা ৰাজ্যসভাত পাস হোৱাৰ পিছত বিলখন ষ্টেট বিলাকলৈকে যাব এণ্ড হাফ অফ দা ষ্টেটস শুড ৰেটিফাই দা বিল তাৰ পিছত প্ৰেসিডেন্টৰ ওচৰলৈকে যাব আৰু প্ৰেসিডেন্টৰ হাতত কোনো অপচন নাথাকে এই বিলখনত কি কৰিব লাগিব প্ৰেসিডেন্টে সিগনেচাৰ কৰিব লাগিব and the bill becomes an act which is termed as Constitution Amendment Act so আমি process খিনি গম পাই গলো এতিয়া এই যে যেটো মই কলো স্পেশাল মেজৰিটিৰে পাস কৰিব পাৰি তাৰ পিছত কিছুমানত ফেডাৰেল থাকিলে ষ্টেটৰ ৰেটিফিকেশনো লাগে so এতিয়া আমি চাম যে টাইপস অফ এমেন্ডমেন্টস means কি মেজৰিটিৰে সেই বিলখন পাস কৰিব পাৰি according to article 368 part কিমান আসলে part আসলে 20 part 20 এটা আৰ্টিকল আছে মনত ৰাখিব হেতু 368 আৰু সেই আৰ্টিকলতে গোটেইখিনি কথা লিখা আছে তো তাত লিখা আছে সেই বিলখন এক্ট হ'ব কেতিয়া যেতিয়া পাৰ্লিয়ামেন্টত with special majority pass হ'ব next special majority লাগিব of parliament and কি লাগিব আমি অলৰেডি পাতিলো ratification of half of the states এটো এটা to second so article 368 ত অকল দুটা প্ৰভিজনৰ কথাই আছে এই দুটা but in some other articles provide for amendment of certain provisions by simple majority 368 ত দিয়া আছে এনেকে provision থাকিব এইখিনি থাকিব জয়েন্ট সিটিং না থাকিব স্পেশাল মেজৰিটি লাগিব ফেডাৰেল provision হলে ratification of half of the states লাগিব but কিছুমান আৰ্টিকল কনস্টিটিউচনতে আছে যিবিলাক আৰ্টিকলত লিখাই আছে যে সেই provisionটো সেই আৰ্টিকলৰ provisionটো যদি কিবা এমেন্ড কৰিব লাগে কিবা চেঞ্জ কৰিব লাগে তেতিয়া according to 368 নগলৈ হ'ব অৰ্ডিনাৰি বিল বিলাক যেনেকে সিম্পল মেজৰিটিৰে পাস কৰি দিব সিম্পল মেজৰিটিৰে পাস কৰাৰ পিছতে এক্ট হৈ পৰে সো তেনেদৰে এই আৰ্টিকলস বিলাকো সিম্পল মেজৰিটিৰে পাস কৰি সেইখন এক্ট বনাই দিব পাৰি তো তাত এইখিনি কথা 368 ত না এইখিনি কথা কিছুমান আৰ্টিকল লিখা আছে সো তাৰ এক্সাম্পল হিচাপে ক'ব পাৰো আমি 5th শিডিউলৰ কথা 6th শিডিউলৰ কথা কোৰামৰ কথা সিটিজেনশিপৰ কথা এটসেট্ৰা citizenshipৰ যেটো কথা আছে সেইখিনি আৰ্টিকল 5 ৰ পৰা আৰ্টিকল 11 লৈকে আছে পাৰ্ট 2 তাত যেটো লাষ্ট আৰ্টিকল নম্বৰ 11 তাত লিখা আছে যে সিটিজেনৰ ওপৰত যদি কিবা যে সিটিজেনশিপ কেনেকে একুৱায়াৰ কৰিব পাৰি কেনেদৰে সিটিজেনশিপ হেৰুৱা বা মানুহৰ তো সেই গোটেই যিমানখিনি সিটিজেনশিপৰ ওপৰত প্ৰভিজনস আছে সেই প্ৰভিজনৰ যদি কিবা খাল খলনি কৰিব লাগে কিবা এমেন্ড কৰিব লাগে সেই প্ৰভিজনখিনি তো আৰ্টিকল 11 ত লিখা আছে যে পাৰ্লিয়ামেন্টে সেইখিনি কৰিব পাৰিব with simple majority so আশা কৰিছো বুজিছে এই ডিফাৰেন্সটো যে 368 ত ওভাৰঅল গোটেইখিনি কথা আছে কিন্তু কিছুমান প্ৰভিজনৰ কাৰণে স্পেশালি কনস্টিটিউচনতে লিখা আছে যে এটোৰ ওপৰত যদি চেঞ্জ কৰিব লাগে
simple majority চেঞ্জ কৰিব পাৰিব আৰু এইখিনি আৰ্টিকল 368 ৰ পাৰভিউত অহা বুলি ধৰা নহয় ফিফথ শিডিউলটো পাৰি সিক্স শিডিউল জানে নিশ্চয় আপোনালোকে সিক্স শিডিউলত কি আছে যে এডমিনিষ্ট্ৰেচন কৰাৰ কথা আছে চাৰিখন ষ্টেটৰ সিক্স শিডিউলটো বহুত ইম্পৰ্টেন্ট কাৰণ সিক্স শিডিউলত কি আছে সিক্স শিডিউলত আমাৰ অসমৰ কথা আছে চাৰিখন ষ্টেটৰ কথা আছে সিক্স শিডিউলত So, he 6 schedule যদি কিবা চেঞ্জ কৰিব বিচাৰে তেতিয়াও উইথ সিম্পল মেজৰিটিৰে চেঞ্জ কৰিব পাৰিব আৰু এই কথাখিনিৰ ডিফাৰেন্সটো এটোৱে হ'ব যে 368 ত আমি ইমানখিনি যিখিনি ইমান সময় যিখিনি চাই হলো প্ৰভিজনছখিনি সেই প্ৰভিজনৰ মাজে নগলো হ'ব এতিয়া আহিলো আমি ক্ৰিটিসিজম আমাৰ যিখিনি প্ৰসিডিউৰ আছে কনস্টিটিউশনখন এমেন্ড কৰাৰ কাৰণে তাত কিছুমান critics বুৰে ক্ৰিটিসাইজ কৰিছে এতিয়া আমি চাও হকচন কি প্ৰবলেম আছে আমাৰ এই প্ৰসেসখিনি তাত প্ৰথমটোৱে আছে নো স্পেশাল বডি ফৰ দিস পাৰপস মিন্স এমেন্ড কৰাৰ কাৰণে কোনো ধৰণৰ স্পেশাল বডি নাই অৰ্থাৎ লোকসভা ৰাজ্যসভা তেখেতসকলে কি কৰে গোটেই অৰ্ডিনাৰী বিলছ বিলাকো ডিসকাস কৰিব পাস কৰিব এমপি বিলাকে নিজৰ সমষ্টিটো কাম কৰিব যে মিনিষ্টাৰৰ বিভিন্ন কাম থাকিব So, তাৰ মাজতো কনস্টিটিউশনখন এমেন্ড কৰিবলৈ তেখেতসকলে আকৌ গোটেইখিনি ভাবি চিন্তি কৰিব লাগিব তাৰ কাৰণে কোনো ধৰণৰ স্পেশাল বডি বনাই দিয়া হোৱা নাই যে কনস্টিটিউশন এমেন্ডমেন্ট কৰিবৰ কাৰণে এটা এক্সপাৰ্ট বডি থাকক যোনে কনস্টিটিউশনৰ ওপৰত এক্সপাৰ্ট হয় সো এটো এটা ফাৰ্স্ট ক্ৰিটিসিজম সেকেন্ড অনলি পাৰ্লিয়ামেন্ট হেজ দ্য পাৱাৰ টু ইনিশিয়েট এন এমেন্ডমেন্ট ইনিশিয়েট কৰা মিন্স কি হয় ইন্ট্ৰোডিউস কৰা যিখন বিল ইন্ট্ৰোডিউস কৰাৰ কথা কৈছিল সো only parliamentor hatot ki ase constitution amendment bill ekhon introduce kor power ase state legislative assembly ki koislu ketia jay only in some cases states have power for passing the bill etu initiate to koribo nware tekhetokole states bilake initiate parliament e koribo kinu kisuman kesot state of jay jitu ami patilu je federal provisions jodi thake tetia Okay, so it do take criticism. Next one, no time limit for state legislatures. State of the goal bill con ratification koribole. State of joar bisot ki hoy state of kono dhoroner time limit dia nai je apnalokor osot after passing the bill from Lok Sabha and Rajya Sabha bill khon ahile so apnaloke emahor bhitorot 15 dinor bhitorot 2 mahor bhitorot bill khonor oprot pass hol ne pass no hol he decision to amak dibo lagibo boli kono dhoroner time frame nai so ki hoy jay etu eta bahut delay hua dekha jay ketiaba karon time limit na thakile enuka hopre state bill khon pelai thoi jodi die suppose bahut important eta provision asle jitu add korar ba repeal korar provision asle aru jitu already Lok Sabha Rajya Sabha pass hoy gol but etia federal provision state 14 states setu etu ratify kori dibo lagbo etu yes koi dibo lagbo bill khon কিন্তু 10 খনে দিলে আৰু 4 খন লাগে কিন্তু বাকি ষ্টেটে কি কলে হে বিলখন পেলাই থৈ দিছে তো তাত কোনো কনস্টিটিউশনাল প্ৰভিজন নাই যে তেখেতসকলক গৈ কব পাৰিব যে আপোনালোকে এখন কৰি দিওক জলি কাৰণ তাত কোনো ধৰণৰ টাইম লিমিট ফ্ৰেম কৰা হোৱাই নাই সো এটো এটা বহুত ডাঙৰ ড্ৰবেক বুলি কব পাৰিম এন্ড নো জয়েন্ট সিটিং হ'ব নোৱাৰে সেপাৰেটলি দুটা হাউসত পাস হ'ব লাগিব সো এখিনি হল আমাৰ ক্ৰিটিসিজম So, আশা কৰিছো আপোনালোকে প্ৰসিডিউৰ খিনি বুজি পাইছে আৰু মেজৰিটিৰ কথাখিনিটো কলৱে এটা ক্লাছত হেৰি কৰি দিম গোটেই মেজৰিটি কি টাইপছত আৰু ডিফাৰেন্স টু কোড কেনেকে আহে মেজৰিটিৰ এতিয়া আমি এমসিকিউজ অকমান সলভ কৰো সো কোৱেশ্চন চাও কনসিডাৰ দা ফলোইং স্টেটমেন্ট an amendment of the Constitution of India can be initiated by the introduction of a bill only in Lok Sabha. First statement. The bill for amendment of the Constitution of India has to be passed in each house by a majority of total membership of that house and by a majority of not less than 2/3 of the members of that house present and voting. As it was মই ব্ৰেকেটৰ ভিতৰত দিছো total membership of that house and majority of not less than 2/3 members of that house present and voting এই majority টুকে কোৱা হয় special majority
That means etu statement ki correct hoy. The bill for amendment of the Constitution of India has to be passed. Passed hobo lagbo with special majority. Statement 2 is correct. Statement 1 to sub can be initiated by the introduction of a bill, of course, only in the Lok Sabha. Ekhinit ahil সমস্যা to. Ami ki jano bill khon either house of the parliament ot introduce koribo pare. Lok Sabha bole kono kotha nai. That means statement 1 is wrong. So pudise kontu correct hoy. So only 2 yat hobo answer. Next, on receipt of a constitutional amendment bill after passing by each house of parliament, the president bill khon president or short goise after passing. President ki koribo shall give his assent, may give his assent, may withhold his assent, may return the bill for reconsideration. Ki korislu may return the bill for reconsideration. Etu ki asle suspensive veto power. May withhold his assent, withhold his assent mane sign nokoru. Etu ki asle absolute veto power. May give his assent di dibo pare. Okay, aro shall give his assent etu diboi lagibo. Yat shall buli dibo pare baru eta dibo pare must. So এই দুটাটো নহয় আমি গম পালো যে পঠাই দিব নোৱাৰে ৰিকনসিডাৰেচন কাৰণে আৰু এসেন্ট নকৰ বুলি ক'ব না। সো এই দুটাত চাওক shall give his assent, may give his assent, shall or ঠাইত must দিব পাৰে, must to দিব পাৰে, shall or must give his assent. May give his assent নহয়, may give his assent means কি যে দিব পাৰে নি দিব পাৰে, but shall or must give his assent that means কি দিবই লাগিব। সো আমি জানো প্ৰেসিডেন্টৰ কোনো ভিটো পাৱাৰ নাখাতে দিবই লাগিব। সো ইয়াত কাৰেক্ট হ'ব অপচন এ। Which of the following features are present in the Indian Constitution? Indian Constitution of তলৰ কি feature বিলাক present আছে? Multiple procedure for amendment. Multiple procedure for amendment. Yes, multiple procedure আছে, বিভিন্ন ধৰণৰ procedure কথা আছে। In fact, যেটো আমাৰ মেজৰিটিৰ কথাটো আছে, এটা স্পেশাল মেজৰিটি লাগে, এটা আপোনাৰ স্পেশাল মেজৰিটি প্লাস ষ্টেটত ৰেটিফিকেশন লাগিব, প্লাস কি আছে কিছুমানটো সিম্পল মেজৰিটিও কৰিব পাৰি। যদিও বা হেবিলাক আন্ডাৰ 368 ত নাহে, বাট ষ্টিল এমেন্ডমেন্টটো হ'ব কনস্টিটিউশনখন। So multiple procedures for amendment. Statement 1 is correct. Statement 2, states are not empowered to initiate. States are not empowered to initiate amendment. Initiate state koribo nware, pisot he federal provisions thakile jay. So statement 2 also correct. Statement 3, joint sitting of parliament to resolve disputes regarding constitutional amendments. Constitutional amendment or karone ki ase joint sitting of parliament to resolve disputes. Dispute mane jitu deadlock or kotha hoislo. So deadlock hele joint sitting or provision ase boli koise, jitu ami jano je nai. So yet correct answer ki hobo option 1 and 2. So option B is the correct answer. Next question, a constitutional amendment shall also be ratified by legislatures of not less than 1/2 of the states by resolution if is meant to make any change. Yet state or kothatot koise de constitution amendment ekhonok bostu kot gol stateot gol also be ratified by state legislature. State legislature koribo ligbo ar kiman state koribo ligbo not less than 1/2 of the state. That means minimum 1/2 of the state or ratification lagibo by resolution anibo. Okay, so kothato itue koise je ei jitu provision lagibo state legislature jot power thakibo jot thakibo ei tolor kontut thakibo power koise. So yet fundamental rights, the PSP fundamental duties or kotha ase aru high court or provision ase. To high court bilak kot thake mainly states ot thake, state ot thake. So yet correct option hobo high court. Fundamental rights, directive principles of state policy and fundamental duties ebilak special jitu majority ase, jitu tough majority ase according to 360 heitu majority rehe etu amendment koribo pare 18 ta provision aru state khetrot kontu hobo high court or jitu provision ase.
Next, an amendment of the Constitution of India for the purpose of creating a new state must be passed by. এখন নতুন state create কৰিব যেনে হয় নহয় এনেকুৱা টাইপত কেইবছৰমান আগত কি হৈছিলে মধ্য প্ৰদেশৰ পৰা ছত্তীশগড় বনাইছিলে অন্ধ্ৰ প্ৰদেশৰ পৰা তেলেংগানা বনাইছিলে তেনেদৰে বিভিন্ন ষ্টেটবিলাক বাইফাৰ্ক কৰি ভাগ কৰি নতুন নতুন ষ্টেট বনাই দি সো সেই যেটো নতুন ষ্টেট বনাবলৈ কি দ্যাট মিন্স কি নতুন ষ্টেট বনাব মানে কি কনস্টিটিউশনত কিবা এটা নতুন এখন ষ্টেট এড হ'ব তাত বিভিন্ন প্ৰসেছৰ কথা লিখা থাকিব সো সেই যেটো প্ৰসেছ হেতু যেটো এমেন্ড কৰিব লাগিব তো কোনটো মেজৰিটিৰে তাত এমেন্ড কৰিব পৰা বুলি কোৱা হৈছে সো ইয়াত বাকি কথা আছে আপোনাৰ 2/3 মেম্বাৰ্স অফ বোথ হাউস প্ৰেজেন্ট 2/3 মেম্বাৰ্স পাৰ্লিমেন্ট ৰেটিফিকেশন সিম্পল মেজৰিটি পাৰ্লিমেন্ট এবিলা একো নালাগে ইয়াত কৰিবলৈ এটো লিখাই আছে তাত কনস্টিটিউশনতে লিখা আছে কৈছো না এটা প্ৰভিজন যে কিছুমান আৰ্টিকলত লিখা আছে যে সিম্পল মেজৰিটিৰে কৰি দিব পাৰি সো এটো প্ৰভিজনো কি আছে সিম্পল মেজৰিটি ইন পাৰ্লিমেন্টত সিম্পল মেজৰিটিৰে বিল এখন ইন্ট্ৰোডিউস হ'ব আৰু পাৰ্লিমেন্টত সিম্পল মেজৰিটি পাছ হৈ যাব আৰু তাৰ পিছত নিউ ষ্টেট এখন ক্ৰিয়েট কৰিব পাৰিব নেক্সট the provision of article 368 of the Constitution of India deals with 368 ত কি আছে যে পাৱাৰ টু কাৰ হাতত আছে আৰু কি প্ৰভিজনৰে কনস্টিটিউশন খন এমেন্ড কৰিব পৰা যায় সো আমি সা পাৱাৰ অফ পাৰ্লিমেন্ট ইয়াৰ অকল পাৱাৰৰ কথা কৈছে এটো সো অপশন বি procedure for amendment of the constitution to be followed by parliament এটো কিবা কমপ্লিট হোৱা নাই বস্তুটো অকল ইয়াত procedure কথা আছে সো cancel power as well as procedure for amendment of the constitution last to silence baru passing and ratification of amendment bills by state legislature 368 ot passing and ratification okay ase okoman je federal provision sakile ta ratification lagibo hikhini kotha ase kintu mainly kontu ase sab mainly ase gotekhini power parliament hatot power ase hetu kotha ase as well as procedure for amendment of the constitution so yat option C complete correct statement to বুজাইছে article 368 ত কি আছে সো আজিলৈ এখিনি যদি কিবা আপোনালোকৰ সমস্যা আছে বুজি পাত সো কমেন্টত জনাব মই এখিনি সমস্যাখিনি দূৰ কৰিবলৈ চেষ্টা কৰিম সো আৰু আপোনালোকে চেনেলটোলৈ যদি নতুনকৈ হৈছে তেতিয়া হলে সাবস্ক্ৰাইব কৰিব আৰু যদি ভাল পাইছে কমেন্টত জনাব আশা কৰিছো সকলোৱে ইয়াৰ দ্বাৰা উপকৃত হৈছে লগ পাম ধন্যবাদ